নমস্কাৰ, টাইমছ গতলৈ স্বাগতম জনাই আজি আৰম্ভ কৰিব লৈছোঁ আপোনাৰ প্ৰিয় অনুষ্ঠান ন পুৰণি গীতৰ কথাৰ লগতে কিছু গল্প আৰু ভাল লগা কাহিনীৰ অনুষ্ঠান আপোনাৰ কথাৰে। আজি আমালৈ লেখাটি পঠাইছে দীপজ্যোতি দেৱীয়ে। কাহিনীৰ শিৰোনাম ভাল পোৱা। সপোনবোৰ আকৌ দেখিবলৈ লৈছোঁ, নিজকে ভাল পাবলৈ লৈছোঁ, ভাল পোৱাৰে নিজকে সাজিছোঁ, কাচিছোঁ আৰু নিজকে গঢ়িবলৈ দৃঢ় হৈছোঁ। এইবাৰ যে মই ভিৰৰ মাজত নিজকে হেৰুৱাব নিবিচাৰোঁ, নিজকে যেনে তেনে বুজাই বহাই মনটো নিজৰ মাজতেই সামৰি লৈছোঁ। ভালপোৱা কাৰোবাৰ বাবে এক মিঠা অনুভূতি আৰু কাৰোবাৰ বাবে বৰ বিশেষ নহয়। মোৰ বাবে মোৰ ভালপোৱা কি আছিল আজিও মই বুজিব নোৱাৰিলোঁ। এটা মিঠা বেদনা নে মোৰ প্ৰতি অৱহেলা নে আন কিবা। কিন্তু প্ৰেম ভালপোৱাবোৰতো কেতিয়াও অৱহেলা হ'ব নোৱাৰে। তেনেহ'লে মোৰ ভালপোৱা কি একপক্ষীয় আছিল যে চৌব্বিছটা বছৰেও মনৰ মাজত তোমাৰ প্ৰতি ভালপোৱা ৰূপমুকনি মাৰ যোৱা নাই। মই জানো তোমাৰো আছে ভালপোৱাৰ ভাৱ মোৰ প্ৰতি, কিন্তু সেই তেতিয়াৰ দৰে এতিয়াও তুমি নিস্তুব্ধ। তোমাৰ এই কথাবিলাক আজি মোৰ লিখিবলৈ মন গ'ল, সেইকাৰণে বহুতো ব্যস্ততাৰ মাজতো অলপমান সময় উলিয়াই ডায়েৰীৰ পাতত লিখি যাওঁ বুলি ভাবিলোঁ। অ' আৰু এটা কথা, এই লিখি থাকোঁতে আকৌ তোমাৰ সেই ভালপোৱা গানটো লগাই দিছোঁ দেই। দিনৰ পিছত দিন অপেক্ষা কৰিও তোমাৰ পৰা এটা ফোন কল নাপাওঁ, অভিমান জাগে বৰকৈ। এবাৰ যে ঘৰলৈ আহিলে মাত এষাৰো নিদিওঁ, কিন্তু কিয় জানা অভিমান জাগে বৰকৈ। এইবাৰ যে ঘৰলৈ আহিলে মাত এষাৰো নিদিওঁ, কিন্তু কিয় জানো তোমাক লগ পোৱাৰ পিছতেই মোৰ অভিমানবোৰ নিমিষতে নাইকিয়া হৈ যায়। এই পুৰণি কথাবোৰ লিখিব মন নাই যদিও কেতিয়াবা কিছুমান কথাই বৰকৈ আমনি কৰে। কেতিয়াবা ভাব হয় মানুহ কিছুমানে ঠিকেই কয়, চকুৰ আঁতৰ হ'লে মনৰো আঁতৰ হয়। তোমাৰ চাকৰি হোৱাৰ পিছৰ বছৰ পৰাই সঁচাকৈ সলনি হ'বলৈ ধৰিলা, বুজি পাবলৈ বৰ কঠিন হৈ পৰিছিলা তুমি। যদিও বৰ দেখনীয়া নাছিলোঁ, তোমাৰ অৱহেলাটো যোগ্য নাছিলোঁ। থাকক থাকক আজি আৰু বৰ দীঘলীয়াকৈ নিলিখোঁ, কেতিয়াবা সময় মিলাই আকৌ মনৰ সুখবোৰ লিখিম। মনৰ দুখবোৰ লিখি দিলে বোলে দুখবোৰ পাতল হৈ যায়। সময় কাৰোৰে বাবে ৰৈ নাথাকে, তোমাৰ বাবে না মোৰ বাবেও। সময়ৰ লগত খোজ মিলাই তোমাৰ দৰে মই চলিবলৈ শিকিছোঁ। এতিয়া মোৰ ওপৰতো সংসাৰৰ গধুৰ দায়িত্ব, ঘৰৰ প্ৰতিজনৰে আবদাৰবোৰ পূৰা কৰি নিজৰ ভালপোৱা কামৰ বাবেও সময় উলিয়াবলগীয়া হয়। এনেদৰেই আছোঁ জীয়াই, তুমি থাকিবা ভালদৰে, সপোনবোৰ জীপাল কৰি তুলিবা। হৃদয়ৰ ফাঁকেৰে তুমি চাবা সেমেকা ৰাতিত ভালপোৱাবোৰ নিয়ৰ হৈ টুপ টুপকৈ সৰে। এয়া আছিল দীপজ্যোতি দেৱীৰ এক কাল্পনিক কাহিনী যাৰ শিৰোনাম আছিল ভালপোৱা। অহা সন্ততিত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ বিদায়। নমস্কাৰ।